पूज्यस्पाद सत्राधिकार प्रभु आता सक गुरु समस्त के सेवा जाना आम जी निवेदन भागवत अपना सबसे आगे आम इतिम्य चतुर्थ स्कंधर पृथु महाराज जी चरित्र सम्पर्क शुनी आसो और यह पृथु चरित्र प्राय शेषर खंड
ইতিমধ্যে মহারাজ পৃথু রাজসভালে সারিসিদ্ধ আহিলে আৰু পৰম তত্ত্ব কথা মহারাজ পৃথুর আগত বর্ণন করলে আৰু আশীর্বাদ প্রদান করলে আৰু এতিয়া সেই সমস্ত উপদেশ তত্ত্ব কথা শুনার পিছত মহারাজ পৃথুর মন কায় মন বাক্য সকলো ভগবানক সমর্পিত হৈ গল আৰু তেওঁৰ যি ৰাজ্য ভাৰ দেহ গেহ সম্পত্তি বা তেওঁৰ যিবিলাক যশস্যা সকলোবিলাক সারিসিদ্ধৰ চৰণত সমর্পণ করলে কলে যে যেনেকে এগৰাকী অধিকারক ভৃত্যসকলে সমস্ত সমর্পণ করে ঠিক তেনেকে আজি ময়ো আপনা খবর দাস হিসাবে মোর জীবনের সর্বোচ্চ সমর্পণ করছো। সারিসিদ্ধ কৃতকার্য হল এগৰাকী শিষ্য সমর্পিত মনোভাবনালে উত্তরণ করবর কারণে তেওঁলোকৰ যি প্রয়াস আছিলে সেই প্রয়াসত তেওঁলোক সফল আৰু সেই মর্মে রজা পৃথু এই সমর্পিত মনোভাবর প্রকাশ দেখুৱাই সমস্তখিনি তেওঁলোকৰ চৰণত নিবেদন কৰিলে। আর আমি মহাদিন তুমি হব কৃপাময় ও তরাই লায়া মাক দিয়াই উপনেখসয় কোনে খুঁজিবা কপারে তো উপকার যেহেতু সংশয় হব গুছাই লায়া মা কিন্তু মোর নাহি আন কৃতাঞ্জলি বিনে আপনার গুণে তুষ্ট হয়ো আপুনে কৃষ্ণ কথা কই তোমালোকে মোক যে উপকার করিলা হে গুরু সকল তোমালোকক দিবলে মোর আর এই অকিঞ্চনের একো নাই কৃতাঞ্জলি ব্যতিরেকে মই আর আজি একো দিব নোৱাৰো হে প্রভু যিগৰাকী ব্যক্তি সমস্ত পৃথিবীর রজা যিগৰাকী ব্যক্তি সমস্ত সম্পত্তির অধিকারী আৰু তেওঁ আজি যেতিয়া ঈশ্বৰৰ প্ৰতি বিনয় হৈ গল সমর্পিত হৈ গল এতিয়া তেওঁৰ শ্রীমুখে কৈ আছে যে তেওঁ দীনহীন তেওঁ দিবলে একো নাই এটাই মাত্র বস্তু আছে সেইটো হল কৃতাঞ্জলি সেৱা আৰু সেই সেৱাখিনিকেই সারিসিদ্ধৰ চৰণত তেওঁ অকপচিত্তে নিবেদন কৰিছে। হে রাম পৃথুর বিনয় শুনি পাশে সারি সিদ্ধ ব্রহ্মার মানস পুত্র জগতে প্রসিদ্ধ রাজাক প্রশংসি চলি গইলা তেতিখনে আকাশর পথ হবে সভা বিদ্যমানে বেনর নন্দন পাশে পৃথু মহামতি আপনাক কৃতকৃত্য মানিলা সম্প্রতি বেনর নন্দন মহারাজ পৃথুর বিনয়ী ভক্তি দেখি সারিসিদ্ধ সন্তুষ্টি লাভ করলে আর রজাক বারম্বার প্রশংসা করে আকাশর পথে যি পথে আহিছিল সভা বিদ্যমানে সেই পথে গুছি গেল আর রজা পৃথুই নিজকে ধন্য মানিলে কৃতকৃত্য মানিল। রাম করিলন্ত নানা কর্ম বেদর বিহিত দেশকাল পাত্র অনুক্রমে যথুসিত হে রাম সমর পিলা ঈশ্বরত হুয়া সাবহিত কর্মফল সয়ান কর্মে সমন্বিত প্রকৃতিত পরয় আপনাক মানি লন্ত অহংকার এরি রাজ্য পদ ভুজিলন্ত পাশে নৃপতির মহাপ্রিয়া পথে সরি অর্ষি নামে রূপে গুণে যেন বিদ্যা ধরি
জন্মাইলন্ত পাঞ্চ পুত্র রাজা রয় রোষে পরাইলন্ত মহোৎসব নৃপতি হরিষে আর বিজিতাশ্ব ধূম্র কেশ হর্যক্ষ দ্রবীণ কনিষ্ঠর নাম বৃক আছে রাজচিহ্ন ভৈলা নৃপতি রয়ান যতে কহম্পতি ইন্দ্রচন্দ্র আদি দেবগণর বিভূতি। রজা পৃথ্বী নিজকে কৃতকৃত্য মানিলে আর বেদবিহিত সমস্ত যজ্ঞ আদি কর্ম সম্পাদন করিলে। ইতিমধ্যে আপনা সবে পাইছিলে যে রজার পুত্র পরম পরাক্রমী বিজিতাশ্ব, সেই বিজিতাশ্ব সমন্বিতে আরো চারিগী অর্থাৎ সর্বমুঠ পাঁচগী পুত্র অর্ষি অর্থাৎ পৃথুর পত্নী অর্ষিয়ে জন্ম দিছিলে। বিজিতাশ্ব, ধূম্র কেশ, হর্যক্ষ, দ্রবীণ আর বৃক এই পঞ্চগী পুত্র সকলরে রাজচিহ্ন বিদ্যমান। গতি মহারাজ পৃথ্বী ইতিমধ্যে সমস্ত কর্মফল ত্যাগ করে পরম বিনয়ী আর অহংকার শূন্য এগারী রজা হিসাবে ইতিমধ্যে রাজপথ গুঞ্জিলে, এই কথা ইয়াত উল্লেখ করেছে। আর মহাশৌর্য বীর্য পরাক্রমে নিরূপম বয়স তু যুবা রূপে কন্দর্প রুষম পরম বৎসল দানে আতি মহাদাতা প্রজার সম্বন্ধ যেন নিজ পিতা মাতা দুর্জনর দ্বন্দ্বে যম প্রচন্দয়গণি ধৈর্য তয় গাধ বুধে মহুদি জেনি বিপ্র বৈষ্ণবর সদা কিঙ্কর পরাই আচরন্ত পর উপকারক সদাই। গতি এই পাঁচগী পুত্র পিতৃর নিচিনাই পিতৃর পদাঙ্ক অনুকরণ করে সমস্ত প্রজাসকলক নিজের পিতৃ মাতৃ সম জ্ঞান করে রূপে গুণে বলে বীর্যয় তেওঁলোক চন্দ্র ইন্দ্র আদি দেবতাসকলের বিভূতিযুক্ত আর দুর্জনের প্রতি প্রচন্ড দণ্ড দিব পৰা ক্ষমতা তেওঁলোকৰ আছে আর ধৈর্যতো তেওঁলোকৰ অগাধ ধৈর্য আর বোধ বা বুদ্ধি সাগর সম মহোদধি বুলি কৈছে। আর বিপ্র বৈষ্ণবর প্রতি সদা কিঙ্কর মনোবৃত্তি আর সদায় পরর উপকার আচরণ করে থাকে। গতি মহারাজ পৃথুর এই পুত্র সমূহর এনে সুলক্ষণ আর চরিত্র ভাগত কথা বর্ণন হয়েছে। রাম নির্মল যশস্যা তিনি লোক কধা কিল এহি মতে মহারাজ প্রজাক পালিল করিলন্ত রাজ্য রাজায় অনেক বৎসর নপাইল দুঃখে গুণে তাঙ্ক বিষয়র যেন সূর্যদেব সর্বলোকত প্রকাশ তথাপি নাহিকে দুঃখ গুণর আভাস নৃপতির সেহি মতে কৃষ্ণর প্রসাদে নপাইলে কিছু রাজ্য বিষয় প্রমাদে। আর এনেকে বহুকাল বছর রাজ্য চলালে অহংকার শূন্য হয়ে বিনয়ীভাবে ভক্তি ভাবনারে। গতি রাজ্য চলাওতে যশস্যা সর্বদুখত সর্বদিকত পরিব্যাপ্ত হল আর কোনো ধরনের দুঃখে স্পর্শ নকরিলে। যি ধরনের সূর্য পৃথিবীর সমস্ত স্থানতেই বিদ্যমান হয়ে থাকে কিন্তু সূর্যর কোনো দুঃখ গুণ কোনেও বিচার নকরে, তদ্রূপ মহারাজ পৃথুর যে যশস্যা কৃতি গুণ সমস্ত জগততে পরিব্যাপ্ত হল কোনেও তার দুঃখ নেদেখ। যি কারণে সংসারত শরীর ধরিল ঈশ্বরর আজ্ঞা মানে সবাকো পালিলো হইল বয়সত বৃদ্ধ জরার অধীন পুত্র হব ভৈলা মোর বয়সে প্রবীণ। মহারাজ পৃথুর মনলে চিন্তা আহিলে যে মই বহুদিন সংসার পালিলো ঈশ্বরের আজ্ঞা লই বয়সতো বৃদ্ধ হলো এটা জরা ব্যাধির অধীন হলো আর ইতিমধ্যে মূর পুত্র সকলো প্রবীণ হয়ে পড়ছে যোগ্য পাত্র হয়ে পড়ছে এইবুলি চিন্তা করবলে আরম্ভ করলে।
ৰামিতু ৰাজ্য ভাৰ পুত্ৰ হব তেওঁৰ বিভু সংসাৰক চাৰি পৰলোককো সাধিব এহি বিমৰিষি ৰাজা মন কদৰাই ল বিজিতাশ্ৰয় আদি পুত্ৰ গণক নাইল পাছে অভিষেক জ্যেষ্ঠ পুত্ৰ কপুৰিলা বিজিতাশ্ৰ তনয়ক ৰাজ্য সমৰ্পিলা তাতয় অনন্তৰে ৰাজা পৃথু মহাশয় চাৰিলন্ত ৰাজ্য ভাৰ যতে কবিষয় ভাৰ্যা সম চলি গৈলা ৰাজা একেশ্বৰে প্ৰৱেশিলা ঘোৰ তপোবনৰ ভিতৰে আৰু এইমতে তেওঁ পুত্ৰসকলক আমন্ত্ৰণ কৰিলে আৰু জ্যেষ্ঠ পুত্ৰ বিজিতাশ্বক ৰাজ্যভাৰ গোটাই দিলে দি পত্নী সমন্বিতে তেওঁলোক দুয়ো গৈ তপোবনৰ ভিতৰত প্ৰৱেশ কৰিলে হে ৰাম পৰম আচাৰ্যই উগ্ৰ তপ আচৰিলা যজ্ঞৰ প্ৰভাৱে পূৰ্বে যিমতে কৰিলা সেই মতে নিয়মীয়া ৰাজা খাবহিতে কৃষ্ণৰ চৰণ পদ্ম ধৰি দৃঢ় চিত্তে বন্য ফল মূল যিবা তহিতে পাৱয় তাকে মহাযত্নে ঈশ্বৰত সমৰ্পন্ত সেই ফল মূল কিছু কৰন্ত ভৈক্ষণ কেৱল দেহাক মাত্ৰ পৰন্ত ৰক্ষণ এই মতে নৃপতিৰ কত কাল গৈল শুনিও কততো ধিক পাছে যেন ভুইল বৃক্ষৰ শুকান পত্ৰ যিবা পৰে সৰি তাকে ঈশ্বৰ পদেন্ত মনে ৰংগ কৰি তাৰে কিছু কিছু ভক্ষ কৰন্ত নৃপতি এই মতে নীলা কতো দিন মহামতি তাকো তেজি জল মাত্ৰ কৰন্ত আহাৰ হৃদয়তে ঈশ্বৰক স্থাপি বাৰম্বাৰ ব্ৰহ্ম ধ্যানে ভৈলা ৰাজা অচল পৰাই এৰিলন্ত আহাৰ নৃপতি সমুদায় কেৱল বায়ুক মাত্ৰ কৰন্ত ভক্ষণ ভৈলা ব্ৰহ্মময় ৰাজা বেনৰ নন্দন এই মতে তপস্যাত বহু কাল নীলা পাছে পঞ্চ তপা নামে তপ আচৰিলা চাৰি ভীতি চাৰি কুণ্ড গণি প্ৰচণ্ড ওপৰত প্ৰকাশন্দ প্ৰচণ্ড মাৰতণ্ড জ্যেষ্ঠ আষাৰ মাসে পৃথু মহাৰাই সেই পঞ্চ অগ্নি মাজে থাকন্ত সোমাই বর্ষাকালে বৃষ্টি জল থাকন্ত সহিয়া সেই নয় জলে শীত কালত নামিয়া কেৱলে ভূমিত মাত্ৰ কৰন্ত শয়ন হৃদয়ত স্থাপি কৃষ্ণদেৱৰ চৰণ কঠোৰ তপস্যা মহাৰাজ পৃথিৱী সাধন কৰিছে এই কথা ভাগৱতত উল্লেখ কৰিছে প্ৰথমতে ফল মূল ভক্ষণ কৰিছে তাৰপিছত শুকান পাত খাইছে তাৰপিছত জল খাইছে তাৰপিছত তাকো এৰিছে কেৱল বায়ু ভক্ষণ কৰিছে তাৰপিছত জেঠ মাহৰ প্ৰচণ্ড গৰমত ওপৰত সূৰ্যৰ পোহৰ চাৰিওফালে জুই চাৰিকুৰা জ্বলাই পেলাই তাৰ মাজত থিয় হৈ তপস্যা কৰিছে আৰু সমগ্ৰ বাৰিষা কাল প্ৰচণ্ড বৰষুণত তিতি তিতি তপস্যা কৰিছে আৰু প্ৰচণ্ড শীতকালত জলত নামি পেলাই তপস্যা সাধন কৰিছে আৰু কেৱল ভূমিত শয়ন কৰিছে আৰু সৰ্বসময়তে ইমান কঠোৰ তপস্যাটো তেওঁ কৃষ্ণৰ চৰণ হৃদয়ত চিন্তি আছে হে প্ৰভুসকল এয়া ভাগৱত শাস্ত্ৰই ভক্তসকলক প্ৰেৰণা দিবৰ কাৰণে এই কথা বৰ্ণন কৰিছে যে ইমান কঠোৰ তপস্যা আৰু সাধনাৰ পিছতো ভগৱন্তক নেৰাৰ যিটো দৃঢ় সংকল্প এই যে ত্যাগৰ প্ৰতীক এই যে দেখুৱাইছে ইয়াতে যে এগৰাকী পৰম যশস্যাশালী পুৰুষ পৃথুৰাজ তেওঁ ইচ্ছা কৰিলে ভোগ বিলাসেৰে জীৱন অতিবাহিত কৰিব পাৰিলেহেঁতেন কিন্তু নকৰি অৰণ্যলৈ গৈ ইমান কঠোৰ তপস্যাৰে কঠোৰ সাধনাৰ মাজেৰেও ঈশ্বৰৰ চৰণ নেৰাকৈ থাকিলে সেয়া আমাৰ ভক্তসকলক
আদৰ্শ আৰু উদাহৰণ দেখুৱাইছে। গতিকে এনেকুৱা ভক্ত এতিয়াও জগতত আছে আৰু সেইসকলৰ কাৰণে পৃথিৱীত ঈশ্বৰৰ কৃপা বিদ্যমান হৈ আছে। গতিকে ইয়াতো সেই কথাটোকে খুব স্পষ্টভাৱে বৰ্ণন কৰিছে আৰু কৈছে হে ৰাম কেৱলে ভূমিত মাত্ৰ কৰন্ত শয়ন হৃদয়ত স্থাপি কৃষ্ণদেৱৰ চৰণ তিনি বিধ প্ৰাণায়াম ধৰি মহাৰাই পৰিলণ্ড স্থিৰ আত্ম মন সমুদায় ব্ৰহ্মাৰ নন্দনে জীৱা দিলাই উপদেশ সেই অনুক্ৰমে ভুজিলন্ত অনন্য ভকতি আশী ৰাজাৰ মিলিল কৃষ্ণৰ ভজনে ব্ৰহ্ম জ্ঞান উপজিল অনন্য ভকতি ন অন্য ইতি অনন্য অন্যৰ প্ৰতি নহয় কেৱল কৃষ্ণৰ প্ৰতি ভজনা ভক্তি মহাৰাজ পৃথুৰ হৃদয়ত দৃঢ়ভাৱে উপজিলে আৰু কৃষ্ণৰ চৰণত বা সেই তেওঁক কৃষ্ণৰ প্ৰতি ভজনা কৰাৰ যি ব্ৰহ্মজ্ঞান সেয়া ৰজাৰ জীৱনত প্ৰাপ্ত হ'ল। আৰু কৰিলন্ত দিব্য ব্ৰহ্মজ্ঞান কয় তৰ্ক সে দিলা ভকতি স্বৰ্গে মায়াৰ দোলক জীৱৰ বাসনাচয় ভৈলা ভস্মীভূত পাছে কৰিলন্ত ৰাজা আতি অদ্ভুত ভৈলা ব্ৰহ্মময় পৃথু ৰাজা মহাবীৰ যোগাসন কৰি বসিলন্ত স্থিৰ চৰণৰ গুৰে গুজ্জদাৰ জান্তিলন্ত অধুভাগে বায়ুক দ্বাৰক বাধিলন্ত কিছু কিছু কৰি বায়ু ঊৰ্ধ কক্ষেপিয়া আধাৰ চক্ৰৰ হন্তে নাভিত স্থাপিলা তৈৰ পৰা হৃদয়ত প্ৰৱেশ কৰাইলা পাছে বক্ষস্থল হন্তে কণ্ঠত স্তম্ভাইলা কণ্ঠ হন্তে দুই ভ্ৰুৱ মধ্যে স্থাপিলন্ত তাৰে পৰা নিয়া ব্ৰহ্মৰন্ধ্ৰে জুৰিলন্ত পাছে পৃথিৱী কয়াদি যত তত্ত চয় পৰিলা সবাপ মুখ্য কাৰণতে লয় ৰূপ ৰসয়াদি যত ইন্দ্ৰিয়ৰ কাৰ্য ইন্দ্ৰিয় সহিতে হবেৰি মহাৰাজ মনক স্থাপিলা পৰমাণু কাৰণত পৰমাণু সমে অহংকাৰ মহত্তত হে ৰাম মহত্তত্ত্ব মায়াক জীৱত স্থাপিলা জীৱক আত্মাত নিয়া ৰাজানি উজিলা আৰু ভৈলা ব্ৰহ্মময় ৰাজা পায়া দিব্য গতি আপোনাক আপুনি চিন্তিলা মহামতী ৰাজাৰ মহিষী অৰ্ষি মহা সুকুমাৰী শুনিও কি কৰিলা হুয়া বনচাৰী আৰু সেইধৰণে মহতত্ত্ব যিটো মুখ্য তত্ত্ব ৰজাৰ জীৱক সেই মহতত্ত্ব তেওঁ নিয়োজিলে মহতত্ত্বত নিয়োজাৰ পিছত তেওঁ ব্ৰহ্মময় ৰাজা দিব্য গতি প্ৰাপ্ত হ'ল আৰু নিজেই নিজৰ হিত চিন্তা সাধন কৰিলে। তাৰপিছত তেওঁৰ যি পত্নী অৰ্চি সুকুমাৰী তেওঁ কি কৰিলে এই সম্পৰ্কে কৈছে হে ৰাম ৰাজাৰ লগত সেই ঘোৰ ব্ৰত ধৰি সেইবিলা স্বামীক ফল মূল ভক্ষ কৰি ভৈলা কায়িক লেখয়স্তি চৰ্ময় অৱশেষ তথাপি স্বামীৰ ব্ৰত ধৰিলানি শেষ নুগুছে আনন্দ হৃদয়ত সৰ্বক্ষণে নিমিলে কিঞ্চিত দুখ স্বামীৰ সেৱনে আৰু পৰম সুকুমাৰী তেওঁৰ পত্নী অৰ্চিয়ে ৰজাৰ সেই ঘোৰ তপস্যাৰ তেওঁ এগৰাকী সহযোগী হ'ল। ৰজাক ফল মূল আদি যোগান ধৰিলে ৰজাৰ সাধনাত তেওঁ সহযোগী হ'ল আৰু তেওঁ শুকাই ক্ষীণাই কেৱল হাড় আৰু ছাল লগ লাগি গ'ল কিন্তু তথাপিও তেওঁৰ মনত দুখ নাই স্বামীৰ সেৱাত তেওঁ বহুত আনন্দ লাভ কৰিলে। আৰু দেখিলা স্বামীৰ পাছে দেৱী দেহ ত্যাগ সংসাৰ চাৰিয়া ব্ৰহ্ম ভৈলা মহাভাগ স্বামীৰ শোকত ভৈলা দেৱী আকুলিত
কান্দিল অন্ত কতক্ষণে লুটিয়া ভূমিত। আৰু সেই ধৰণে স্বামীৰ সেৱা কৰি থাকোঁতেই স্বামীৰ যিহেতু কয়ান বা ব্ৰহ্ম গতি তেওঁ চকুৰ আগতে দেখিলে, গতিকে স্বামীক হেৰুৱাই তেওঁ অত্যন্ত দুখে মাটিত বাগৰি বাগৰি কান্দিব ধৰিলে। আৰু পাছে ধৈৰ্য ধৰি সতী চিন্তিয়া মনত নিৰ্মিলা বিচিত্ৰ সীতাগিৰী কন্দৰত দীঘল বহল সীতা চন্দনে ৰচিত সাজিলা বিচিত্ৰ কৰি দেখি মনোনীত। তাৰপিছত তেওঁ ধৈৰ্য ধৰিলে, কি কৰিব, উপায়টো নাই, গতিকে নিজেই ধৈৰ্য ধৰি উঠিলে আৰু উঠি অত্যন্ত সুন্দৰকৈ আহল বহলকৈ চন্দন কাঠৰ এখন সুন্দৰ চিতা তেওঁ নিজ হাতে নিৰ্মাণ কৰিলে আৰু বিভিন্ন বিচিত্ৰ ফুল সুগন্ধিৰে সেই চিতা তেওঁ সজ্জিত কৰিলে। আৰু স্বামীৰ সংগতে মই কৰিবো গমন এহি মনে আলচিয়া পৰন্ত যতন শিবেলাৰ কৃত্য চয়জত চথুচিত কৰি স্নান কৰি জলাঞ্জলি দিলন্ত সুন্দৰী প্ৰচণ্ড অগ্নি দেৱী সীতা তজালীলা পাছে দণ্ডৱতে দেৱগণ পুন মিলা অগণিক তিনিবাৰ প্ৰদক্ষিণ কৰি প্ৰৱেশিলা বন্ধিত স্বামীক মনে ধৰি। সীতা সজালে, গৈ স্নান পান আচমন কৰিলে আৰু প্ৰচণ্ড অগ্নি সীতাত সংযোগ কৰিলে আৰু সমস্ত দেৱতাগণক প্ৰণাম জনালে আৰু সীতাৰ চৌপাশে তিনিপাক প্ৰদক্ষিণ কৰি দেৱীয়ে সেই জ্বলন্ত অগ্নিত নিজকে তাতে সমৰ্পণ কৰিলে। আৰু পৃথুসমে বৈকুণ্ঠক কৰিলা প্ৰয়াণ দেৱমুনি সিদ্ধ বিদ্যাধৰ বিদ্যমান। আৰু তেওঁ স্বামীৰ লগতে একে সময়তে বৈকুণ্ঠলৈ গমন কৰিলে। দেৱমুনি সিদ্ধ বিদ্যাধৰসকলে এই দৃশ্য চাই থাকিলে। আৰু ভৈলা শিবেলাত নিৰন্তৰে পুষ্প বৃষ্টি প্ৰশংসিলা দেৱগণে হুয়া মহাতুষ্টি দুন্দুভি মৃদংগ ভেৰি পত্ৰ হকাহাল বাইলা দেৱগণে আন বাদ্য ভালে ভাল সহস্র সহস্র দেবতার কন্যাগণ মুলিলা প্রশংসী পৃথু পত্নীক বসন সাধু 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 রাজার সুন্দরী সেবিলা স্বামীক পুতিব্রতা ধর্ম ধরী সকলে অর্শিক প্রশংসা করিলে। স্বামী সেবাত তেওঁ যি ধরনের থাকি নিজের সতীত্বক তেওঁ প্ৰদৰ্শন কৰিলে আৰু সকলোৱে তেওঁৰ প্ৰতি প্ৰশংসাত পঞ্চমুখ হৈ পৰিলে। যেন লক্ষ্মী দেৱী ঈশ্বৰ কনচাৰন্ত সেহি মতে নৃপতিক সতী ভোজিলন্ত দেখা স্বামী সংগে বিবানত আৰোহিয়া চলন্ত উদ্ধক আমি হব কছাৰিয়া। সকলোৱে দেখিছে যে এতিয়া সুন্দৰকৈ এখন দিব্য বিমানত উঠি স্বামীৰ সৈতে সেই সুন্দৰী অৰ্চিও এতিয়া সকলোকে দেখুৱাই আনন্দ মনেৰে দুয়োগৰাকী স্বামী স্ত্ৰী এতিয়া বৈকুণ্ঠলে গৈ আছে। আৰু এই দৃশ্য গন্ধৰ্ব কিন্নৰ ঋষি সিদ্ধ দেৱতা সকলোৱে চাই আছে, সকলোৰে চকুৰ আগত এই ঘটনা ঘটিছে। ৰাম পৃথিৱীত মনুষ্যৰ নাহি কে দুৰ্লভ ভাৰত ভূমিত দেখা সমস্তে সুলভ আর আন কোন স্বর্গ সুখ আদি ভোগ সয় অপ্রয়াসে বৈকুণ্ঠর সম্পত্তি মিলয় যদ্যপি খনিক মাত্র দেহা মনুষ্যর বিষ্ণু কয়ারাধি হুয়ে তথাপি অমর হেনয় ভারত ভূমি পায়া জিতু জন নকরে আনন্দ ভগবন্ত ভজন আপনাক আপুনি বঞ্চিলে সিটু নর তাক দেখি খেদ মূর লাগর। ভারতভূমির প্রশংসা করেছে যে ভারতভূমিত যদি মনুষ্য হয়ে আহে কোনোবাই তেওঁলোকৰ কাৰণে দুর্লভ একো নাই, তার প্রমাণ এই সকল জীবই দেখুৱাই থৈছে। হীরা
राम मैत्री अवदतिया शुनी अबिदूर पृथ्वी ईश्वर कथा कहिल प्रचुर स्वभावते पृथ्वर चरित्र असंख्यात तथापि तो किसु किसु कहिल तुम শুনি অকৈতো হব কথাৰ মহিমা শ্ৰৱণৰ আনন্দ ফলৰ নাহি সীমা যিটো নৰে খাবহিতে পৰে শ্ৰদ্ধা কৰি শুনে বা শুনাৱে যদি মন তয়াদৰি মৈত্ৰে বিদ্ৰোহত কৈছে যে তোমাক মই পৃথুৰে চৰিত্ৰ সীমাহীন চৰিত্ৰ তোমাক কলো और ये चरित्र जो कोनोबा आनंद चित्ते पढ़े इक श्रद्धा कर आदरी शुने की कैसे पृथुर पद कितु पावे अप्रयासे संसार कतरे सीटे अति अनायसे ये पृथु चरित्र जदि एकांत चित्ते आदिर पर अंत शुनी से तो पृथुर पद प्राप्ति है महाराज पृथु जने के जहस्या ख्याति लभि जगत थी और अनायसे सपत्नी वैकुंठ प्राप्ति हल एक पद प्राप्त हम मैं सीकार प्रभु कल मैं अपना ये निवेदन करी पृथु चरित्र जो आरम्भ तार आको अंतकरणे आको एबार श्रवण कर प्रत्येक अध्याय प्रत्येक भिडियो निरंतर एबार शुनी जाओ कारण आम तो इं रही रही कैसो मजते दुदिन एदिन আপোনালোকে বাচ্চাবলগীয়া হৈছে মাজতেতো ডেৰ মাহ বাচ্চাবলগীয়া হল এতিয়া কিন্তু যেহেতু গোটেইখিনি ভিডিঅ আজি সমাপ্তি হব পৃথু চৰিত্ৰ গতিকে একেলগে পাব গতিকে নিৰৱধি আপোনালোকে এবাৰ নিৰন্তৰে পৃথু চৰিত্ৰ আপোনালোকে শ্ৰৱণ কৰি ধন্য হে ৰাম ব্ৰাহ্মণে শুনিলে ব্ৰহ্ম তেজ বৃদ্ধি হয় ক্ষত্ৰিয়ে পৃথিৱী লভে সাধিয়া বিজয় বাঢ়ৈ বৈশ্য খবৰ বৈভৱ দিনে দিনে ক্ষুদ্ৰ হব শুদ্ধ হৈ ইহাৰ শ্ৰৱণে বন্ধা নাৰী শুনি পুত্ৰ পাই গুণৱন্ত দুৰ্জন সজ্জন হৈ দুখী ধনৱন্ত মূৰ্খ ৰুমাৰ হৈ নানা বিদ্যাৰ অভ্যাস সামান্য জনৰ পুৰে মনোৰথ আস ধৰ্ম অৰ্থ কাম মুখ চাৰি প্ৰয়োজন সিজে যদি কৰে ইটো কথা শ্ৰৱণ যদি এই কথা কোনোবা একান্ত চিত্তে শ্ৰৱণ কৰে ব্ৰাহ্মণৰ ব্ৰহ্ম তেজ বৃদ্ধি হয় ক্ষত্ৰিয়সকলে পৃথিৱী জয় কৰিব পাৰে বৈশ্যসকলৰ বৈভৱ সম্পত্তি বৃদ্ধি হয় ক্ষুদ্ৰসকলো শুদ্ধ হ'ব পাৰে আৰু বন্ধা নাৰী কোনোবাই যদি সন্তান জন্ম দিব নোৱাৰা নাৰী আছে তেওঁ যদি একান্ত চিত্তে শুনে তেতিয়াহ'লে তেওঁ গুণৱন্ত পুত্ৰ প্ৰাপ্তি হ'ব পাৰে এই বুলি কৈছে ভাগৱত আৰু পৰম দুৰ্জনজনো সজ্জন হ'ব পাৰে মূৰ্খসকলৰো এই যদি শ্ৰৱণ কৰে তেতিয়াহ'লে তেওঁৰো মূৰ্খতা বিনাশ হ'ব বিদ্যাৰ অভ্যাস হ'ব তেওঁ আৰু ধৰ্ম অৰ্থ কাম মুখ চাৰি পুৰুষাৰ্থ সাধন হয় এই কথা শ্ৰৱণ কৰে পৰম মংগল পৃথু চৰিত্ৰ শুভন যাত্ৰা সময়তে যিটো কৰন্ত শ্ৰৱণ হুৱে শুভ যাত্ৰা তাৰ কি যে মনো কাম যুদ্ধ বিজয়ত জয় হৱে অনুপাম নৱবিধ ভকতি মিলয় পুৰুষৰ যদি সিটো কথা কৰে কৰ্ণৰ অনুচৰ মিলে ব্ৰহ্মানন্দ সুখ তাৰ অনুদিনে মৈত্ৰীয় কহিলা বিদুৰৰ বিদ্যমান যদি এই কথা কোনোবাই যাত্ৰা কালত শুনে তেতিয়া তেওঁৰ মনোকামনা সিদ্ধি হ'ব যুদ্ধ বিজয় হ'ব নৱবিধ ভক্তি তেওঁৰ সুদৃঢ়ভাৱে সেই ভক্তিত তেওঁ সিদ্ধ হ'ব পাৰিব যদি কৰ্ণগোচৰ হয় এই কথা আৰু ব্ৰহ্মানন্দ সুখ অনুদিনে তেওঁৰ বাঢ়িব মৈত্ৰীয়ে এই কথা বিদ্যমানে বিদুৰৰ আগত ক'লে এইখিনি কথা মৈত্ৰীয়ে দৃঢ়ভাৱে বিদুৰ আগত কৈছে এনে জানি আগত কথা অত্যন্ত শ্ৰদ্ধা সহকাৰে সকলোৱে শ্ৰৱণ কৰিব লাগে সেই বাপসকল আইসকল কলাপচন্দ্ৰ দ্বিজয় এই অধ্যায় বিলোচন কৰিছিলে আটা পুৰুষে গতিকে এই পৃথু চৰিত্ৰৰ সমাপ্তিত তেওঁ অলপ উপদেশ কৈছে এইখিনি আমি আপোনাৰ সময়ত গাইছোঁ।
বদতি কলাপ চন্দ্র সমজ্জাক প্রতি পৃথুর চরিত্র এহি মানে সমাপতি শুনিও মহন্ত হব আমার বচন কৃষ্ণ কথা শুনি হওয়া সন্তোষিত মন নকরা বিফল ইটু জন্ম চিন্তামণি হেন জানা নর দেহামৃত সঞ্জীবনী স্বর্গবাসী হব মনুষ্য প্রশংসয় যদি কৃষ্ণ পঙ্কজ আশ্রয় করয় নভজয় কৃষ্ণ কন করে হৃদয় খেদ দুর্লভ জন্ম কপায়া ভৈল বৃন্তি ছেদ হেন জানি কৃষ্ণ পদে পশিও শরণ সাফলা জন্ম কপুরা দেবতার মন উপদেশত কৈছে যে সমস্ত কথা বাদ দি কৃষ্ণ কথা শুনি সন্তোষিত হওয়া চিন্তামণি জন্ম বিফল নকৰিবা কৃষ্ণৰ চৰণত নিজকে সমৰ্পণ কৰি জীৱন ধন্য কৰা আমাৰ বাক্যত যদি নুযোৱা সঞ্জাত লয়ো কপ্ৰমাণ পৃথু চৰিত্ৰ কথাত বিদুৰত মৈত্ৰীয়ে কহিলা প্ৰতি ইটো মহাভাগৱত শাস্ত্ৰৰ অনুমতি মোৰ কথা শুনিব নালাগে যদি মোৰ এই কথাত তোমালোকৰ যদি সঞ্জাত যোৱা নাই তেতিয়াহ'লে বিদুরের আগত মৈত্রে কি কলে এই কথাখিনি শুনিলে আর পৃথু নৃপতিত কহিলন্ত সারি সিদ্ধ কৃষ্ণ ভকতি খেকুলি যুগত প্রসিদ্ধ লয়ো কপ্রমাণ আন শাস্ত্র কবিচারি ভূষীয় ক বারম্বার অনন্ত মুরারি আর জানিও কমুক পুত কৃতাঞ্জলি নকৰিবা নিন্দা মোৰ অতি অল্প বুলি মোক অল্পমতি বুলি তোমালোকে নিন্দা নকৰিবা পৃথু চৰিত্ৰত চাৰি সিদ্ধই যি কথা মহাৰাজ পৃথুৰ আগত কৈছে তাকে শুনা চাৰি সিদ্ধই কৈছে যে কলিকালত কৃষ্ণ ভগৱতী ব্যতিৰেকে আৰু অন্য প্ৰসিদ্ধ একো ধৰ্ম নাই সমস্ত শাস্ত্ৰৰ প্ৰমাণ দাঙি ধৰি চাৰি সিদ্ধই কথাকে কৈছে গতিকে কৃষ্ণৰ চৰণ ভজনা কৰাটোৱেই কলি যুগৰ লোকৰ একমাত্ৰ ব্যৱস্থা হরে নাম হরে নাম হরে নাম হইব কেবলম কলো নাস্তি নাস্তব্য নাস্তব্য গতিরান্যথা হরে নামে হরে নামে গতি কলি যুগত হরে নাম ব্যতিরেকে অন্য গতি আর নাই রাম ভাগবত গ্রন্থ মহায়গাধ সাগর কোনে জানিবে কয়ার অর্থ গুণতর তথাপি বিচার করি যিমান বুঝিলু তার অনুরূপে ইটু কয়ার রুচিলু হেন জানি ক্ষমা মূৰ বুঢ়া তোতা দুখ কৃষ্ণ কথামৃত পিয়া হুয়ো সন্তোষ যদি অজ্ঞজনে নিন্দা আমাক অপৰয় তথাপি সন্তোষ সদা আমাৰ হৃদয় নুবুলো তাহাক কিছু আমাক অনিন্দুক যথা তথা মতে সিটোৱে আনন্দ লভুক তাহাৰ আনন্দে মূৰ লক্ষ্য নিৰূপম মূৰ্খৰ সন্তোষ আন প্ৰকাৰে বিষম গতিকে মোক কোনেও নিন্দা নকৰিব আপোনালোকে কৃষ্ণ কথা শুনি সন্তোষিত হওক অৱশ্যে কোনোবাই যদি মোৰ প্ৰতি অসন্তুষ্টি হৈ কোনোবাই যদি মোক নিন্দাও কৰে তাতো মোৰ একো ক'বলগীয়া নাই কাৰণ তেওঁলোকে যদি মোক নিন্দা কৰি আনন্দ পায় তেতিয়াহ'লে তাতো মোৰ একো ক'বলগীয়া নাই কাৰণ মূৰ্খৰ যদি মূৰ্খৰ সন্তোষৰ কাৰণবিলাক বেলেগ ধৰণৰ হয় মূৰ্খৰ কোনবিলাক কথাত আনন্দ পায় সেইবিলাক সকলোৱে জানে গতিকে মূৰ্খৰ আনন্দ কাৰোতো আপুনি বাধা দিব নোৱাৰে গতিকে আটা পুৰুষে কৈছে যে হ'ব আৰু কোনোবাই যদি তাতো মোক নিন্দাও কৰে মোৰ একো ক'বলগীয়া নাই আৰু নিন্দা তেখে তুষ্ট সদা মূৰ্খৰ স্বভাৱ মহন্তে শুনিলে তাপ কৰে পৰাভ আনক নিন্দা কৰাটোৱে মূৰ্খসকলৰ স্বভাৱ বুলি কৈছে মূৰ্খসকলক চিনি পোৱাৰ একমাত্ৰ উপায় সেইটোৱে যদি আনক নিন্দা কৰিবলৈ আৰম্ভ কৰিছে আপুনি নিশ্চিত হৈ যাওক যে এইজনে জগতৰ শ্ৰেষ্ঠ মূৰ্খ লোক কাৰণ মূৰ্খ ব্যতিৰেকে অন্য কেতিয়াও আনক নিন্দা নকৰে গতিকে মহন্তসকলে এই কথাটো জানি তেওঁলোকক পৰাভৱ কৰে বুলি কৈছে আৰু এতেকে আমাক তাক প্ৰতি নাহি ক্ৰোধ মহন্তসকল মাত্ৰ মুহূৰ্ত বিৰোধ গতিকে তেওঁৰ প্ৰতি আমাৰ কোনো ক্ৰোধ নাই
কিন্তু মহন্ত সকল আপনার দরে সজ্জন সকল যাতে মূল কৃষ্ণ কথার বিরোধ নহয় তার প্রতিহে মূল নিবেদন। হে রাম কোনা সবা সদ হব বোলো পুনরূপে ঘুর যমদণ্ড ত্রাস তরা রাম জোপি হরি রাম ভাল প্রভুসকল আজির এই বিশেষ দিনট আপনার যখন বিভিন্ন প্রকার শুভদিন বা জন্মদিন আসে তার সমস্ত আমি শুভাশিষ প্রদান করল আর প্রার্থনা করল ঈশ্বরে আপনার সব মঙ্গল করক। আর যখন শ্রোতা এই বিশেষ অধ্যায় পৃথুর চরিত্র আপনার সব নিরবধি শুনে আছে মূর এই চ্যানেলটির লক্ষ লক্ষ শ্রোতা আপনার সকলকে আমি সেবা ধরছি কৃষ্ণ কথা এই ধরনের শ্রবণ করে যাও আর ঈশ্বর আপনার সব সর্বতো প্রকার আনন্দ প্রদান করক নিরোগী হোক পরিয়ালর সকল অপায়মঙ্গল দূর করে কৃতার্থ করক এই প্রার্থনার আজির বাণী ইমানতে বিরাম দিল পুনর এক পরবর্তী বেলেগ অধ্যায়ত আপনার সব পুনের সেই বিশ্লেষণ আর পাঠর মাধ্যমে লগ পাম সেই আশায় আজির বাণী বিরাম দিল।